নমস্কাৰ মধুবাণী বিষয়ৰ লাটুমেধি ইউটিউব চেনেলটোৰ তৰফৰ পৰা আপোনালোকলৈ স্বাগতম জনাইছোঁ। বৰ্তমান মই ফাৰ্মৰ ৰেকিং কৰি আছোঁ ৰাতিবেলা সময়ত। বিশেষকৈ আজি ৰাতিপুৱাৰ পৰা বিশেষকৈ মেডিচিন কি কি লগালে মই জনাম, ভিডিঅ'টো আপোনালোকে চাই থাকিব। মই ৰেকিং কৰি আছোঁ, দানা পানী লগাই আছোঁ, পানীটো চাফা কৰিলোঁ, ৰাতিপুৱা চাকফৰেল পিটো লগাইছিলোঁ আৰু আপোনালোকক জনাইছিলোঁ যে মোৰ ফাৰ্মৰ দুটা চিম্পটম দেখা পাইছিলোঁ, আইবিডি যেতিয়া ফালিছিলে আইবিডি চিম্পটমটো দেখা পাইছিলোঁ আৰু সেইটোকে মোৰ কোম্পানী থৰফৰ পৰা এনঅচিছ বুলি এটা মেডিচিন দিছিল, মই আগৰ ভিডিঅ'টো জনাইছিলোঁ। মই ধুনীয়াকৈ লগালোঁ, দুই টাইম তিন টাইম লগালোঁ, তিনি ভাগ কৰি পেলাই তিনি টাইম লগালোঁ। তাৰ ফলশ্ৰুতিত মোৰ ফাৰ্মৰ আইবিডিটো নাই বৰ্তমান দেখা নাই, চিম্পটম দেখা নাই, মৰ্টেলিটিও নাই। এতিয়া মই ফাৰ্মত কাম কৰি আছোঁ আৰু আপোনালোকৰ ফাৰ্মবোৰ কেনেকুৱা হৈছে, আপোনালোকৰ কোন কোন জেগাত কি কি ফাৰ্ম কৰি আছে বা আপোনালোকৰ ফাৰ্মবোৰত আইবিডি চিম্পটম দেখা পাইছে নেকি, আইবিডিৰ পৰা আৰ ডি লাগে, সেইকাৰণে আপোনালোকে আইবিডি যেতিয়া আৰম্ভ হয় তেতিয়াই আপোনালোকে কেয়াৰফুলি লগ কৰিব ফাৰ্মখনত। বিশেষকৈ এনঅচিছ যিটো মেডিচিন আছে সেইটো ব্যৱহাৰ কৰিব, মই যেনেকৈ ব্যৱহাৰ কৰিছোঁ আপোনালোকে কৰিব। আৰু সেইহেতুকে আজি মই চাকফেল পিটো মৰ্ণিং ষ্টাৰ্ট কৰিলোঁ আৰু লগত এচিড দিছোঁ আৰু হেৰি দিছোঁ, ছেফগাৰ্ড দিছোঁ, পানীৰ মেডিচিনটো অলপ বঢ়াই দিছোঁ মই, আগতে 3 ml এতিয়া 4 ml দিছোঁ 10 লিটাৰ পানীত। আপোনালোকে তেনেকৈ কৰিব, পানী আপোনালোকে হেৰিটো গুণাগুণটো চাই ল'ব যে আপোনালোকৰ ফালে যদি পানীৰ যদি হেৰিটো মাত্ৰাটো বেছি থাকে আইৰণৰ, সেইটোকে আপোনালোকে এচিড বা ছেফগাৰ্ডৰ পাৰ্চেণ্টেজটো বঢ়াই দিব। আৰু মই যে আপোনালোকে দেখা পাইছোঁ ৰাতিপুৱাৰ পৰা বিশেষকৈ কামত লাগি আছোঁ যদিও বিশেষ কেইদিনমান মই আপোনালোকৰ মাজত ভিডিঅ'টো দিব পৰা নাছিলোঁ বিশেষ হেৰিৰ কাৰণে, ভাগৱত পাঠ আছিলে আমাৰ গাঁৱত, সেইকাৰণে তাত ব্যস্ত হৈ আছিলোঁ, সেইহেতুকে মই ভিডিঅ' দিব পৰা নাছিলোঁ। আপোনালোকৰ পৰা বহুত ভাল ৰেছপঞ্চ পাইছোঁ, সদায় তেনেকৈ মৰম দি যাব। এয়া আপোনালোকে দেখা পাইছোঁ সেইবিলাক ধুনীয়াকৈ চাফা কৰিছোঁ, পূৰা ধুনীয়াকৈ পূৰা ধুনীয়াকৈ চাৰ্ফ দি পেলাই চাফা কৰিছোঁ, ব্লিচিং পাউডাৰ দি পেলাই চাফা কৰিছোঁ। চাৰ্ফ দি চাফা কৰিলেও হ'ব, ব্লিচিং পাউডাৰ দি চাফা কৰিলে বীজাণুটো নাইকিয়া হয়, সেইকাৰণে ধুনীয়াকৈ আপোনালোকে ব্লিচিং পাউডাৰটো দি পেলাই চাফা কৰিব আৰু দিনটোত পাৰিলে তিনিবাৰ পানীটো পেলাই দিব ধুনীয়াকৈ, যাতে তাত হেৰি সৃষ্টি নহয়, খেলাই সৃষ্টি নহয়, আপোনালোকে তেনেকুৱা কৰিব। খেলাই সৃষ্টি হ'লে সেইখিনিৰ পৰা বেমাৰ অহাৰ চান্স থাকে, সেইকাৰণে আপোনালোকে খেলাই সৃষ্টি নোহোৱাৰ আগতেই আপোনালোকে ধুনীয়াকৈ সেই কামটো কৰিব, ধুনীয়াকৈ চাফা কৰি থাকিব। এই বন্ধু বান্ধৱীসকল আপোনালোকে জনালোঁ ফাৰ্মখন কি কৰি আছোঁ, বা মোৰ ব্ৰইলাৰবোৰ চাওক আপোনালোকে জুম কৰি দেখুৱ দেখা পাইছে গ্ৰ'থটো কেনেকুৱা হৈ আছে আপোনালোকে জনাবচোন, গ্ৰ'থবোৰ জনাব আপোনালোকে, গ্ৰ'থবোৰ ভালেই হৈ আছেনে আপোনালোকে জনালে ভাল পাম। ৰেকিং কৰি আছোঁ, দিনটোত দুবাৰ ৰেকিং কৰোঁৱেই মই, গতিকে ৰাতিপুৱা এবাৰ কৰোঁ আৰু ভাটিবেলা এবাৰ কৰোঁ, আপোনালোকেও তেনেকৈ কৰিব, এনেকৈ ধুনীয়াকৈ পোৱালিবোৰ এনেকৈ ভাটিলে কৰিব, ভাটি পেলাই এনেকৈ কৰিব। আৰু এটা কথা আৰু এটা ক'ব বিচাৰিছোঁ, আপোনালোকে ফাৰ্মত স্প্ৰেটো কণ্টিনিউ কৰিব আৰু যেতিয়া এনঅচিছ দিব, এনঅচিছ দিয়াৰ সময়ত আপোনালোকে ফাৰ্মখন স্প্ৰে নকৰিব, এইটো এটা গুৰুত্বপূৰ্ণ কথা, এনঅচিছ দিয়াৰ সময়ত আপোনালোকে ফাৰ্মখন স্প্ৰে নকৰিব, তাৰপিছত আপোনালোকে স্প্ৰে কৰিব, যেতিয়া এনঅচিছ মেডিচিনটো দিয়া কমপ্লিট হৈ যাব তাৰপিছত আপোনালোকে সেইটো কৰিব। মই তেনেকৈ কৰিছোঁ, মোৰ ব্যক্তিগত মতামত মই আপোনালোকৰ আগত আগবঢ়ালে মই তেনেকৈ কৰি আছোঁ আৰু বিশেষকৈ সদায় স্প্ৰে কৰোঁ, দুবাৰ স্প্ৰে কৰোঁ, আজিও কৰিছোঁ তেনেকৈ স্প্ৰে সদায় কৰি আছোঁ, আপোনালোকে কৰি যাব। স্প্ৰেটো মেইন, বিশেষকৈ ভাইৰেল আমি ভাবিছিলোঁ যে ভাইৰেলটো মাজতে মোৰ ফাৰ্মত অলপ আৰ ডি লাগিছিলে, আই বি ডিৰ পৰা আই ডিৰ আৰ ডি লাগিছিলে, মই ভাবিছিলোঁ যে ফাৰ্মবোৰত তেতিয়া আই বি ডি নালাগে বা আৰ ডি নালাগে, কিন্তু এইবাৰ দুৰ্ভাগ্যবশতঃভাৱে এইবাৰ অলপ ক্লাইমেটটো বেলেগ হ'ল, বাতাৱৰণটো বেলেগ, ভাইৰেলটো এতিয়াও জেগা বিশেষকৈ লাগি আছে, মোৰ অলপ চিম্পটমটো দেখা পাইছিলোঁ, মই লগে লগে তাক ট্ৰিটমেণ্ট আৰম্ভ কৰিলোঁ, এনঅচিছটো লগালোঁ, আপোনালোকেও তেনেকৈ কৰিব যদি আই বি ডি লক্ষণ দেখা পায় এনঅচিছটো লগাব। এবন মানুহসকল ভিডিঅ'টো আজি ইমানেই আছিলে, আপোনালোকক জনাবলৈ পাই সুখী হ'লোঁ, বহুত দিনৰ মূৰত আপোনালোকৰ মাজত আহিলোঁ, আজিলৈ ইমানতে ধন্যবাদ, জয় অসম।